Hello guys, welcome to my YouTube channel Technical Gaule. বন্ধুসকল আজি ভিডিওটো বহুতেই গুৰুত্বপূৰ্ণ এটা ইনফৰমেশন লৈছো যিসকলে পলিটেকনিক 2021 আসলে যদি এডমিশন টেষ্ট দিছে তেওঁলোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ ইনফৰমেশন তোমালোকে নিশ্চয়কৈ গম পাইছে কাউন্সেলিং ষ্টাৰ্ট হৈছে 6 সেপ্টেম্বৰৰ পৰা আৰু 15 সেপ্টেম্বৰ লৈকে আসলে কাউন্সেলিং হ'ব আজিৰ এই ভিডিওটোৰ মাধ্যমে তোমালোকৰ ওচৰত আলোচনা কৰিম বহুতেই কৈ আছে আসলে হোষ্টেল ফেসিলিটিৰ কথা আসলে তো বহুতেই কৈ আছে আৰু বহুতেই কম মাৰ্ক পাইছে আৰু তেওঁলোকক মই কৈছো নতুন পলিটেকনিকত তোমালোকে প্ৰিফাৰেন্স কৰা পাই যোৱাৰ মানে আশাটো বেছি থাকে আসলে তোমালোকৰ পাই যোৱাৰ সম্ভাৱনাটো বেছি থাকে সিট পৰ তো তোমালোকে নতুন বৰত এডমিশন লোৱাৰ মানে আসলে প্ৰিফাৰেন্স দিয়াৰ চেষ্টা কৰা তো তেতিয়া বহুতেই আসলে কমেন্ট কৰিছে আসলে যে দাদা সকলোৰ পলিটেকনিকত হোষ্টেল আছে নে নাই আৰু কোন পলিটেকনিকত হোষ্টেল আছে হোষ্টেলবোৰ নাথাকিলে কি হ'ব কেনেকৈ থাকিম ইমান দূৰৰ পৰা আমি যাম তো সব ফ্ৰেণ্ড তোমালোকে ভালদৰে মনোযোগ সহকাৰে তোমালোকে এই ভিডিওটো চাওয়া তোমালোকক ভালদৰে জনাম হোষ্টেলৰ ফেসিলিটিৰ কথা আসাম পলিটেকনিকৰ আসলে সো তোমালোকক ভালদৰে শুনিবা যে আমাৰ অসমৰ বেছিভাগ পলিটেকনিকতে আসলে কিন্তু হোষ্টেলটো নাই সরকারি হোষ্টেলটো কৈছো আসলে যেটো গভর্নমেন্টৰ যেটো হোষ্টেল হিটো বহুত পলিটেকনিকৰে নাই তোমাৰ বেসিক্যালি অল যিবিলাক পলিটেকনিক যিবিলাক আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট আছে বঙাইগাঁও পলিটেকনিক আছে তোমালোকৰ তাৰ পিছত জৰহাটৰ যেটো প্ৰিন্স পলিটেকনিক যেটো হিটো তোমালোকৰ ডিব্ৰুগড় এনেকুৱা ধৰণৰ শিলচৰ এনেকুৱা ধৰণৰ পলিটেকনিক বৰ্ড তাৰ পিছত নগাঁও পলিটেকনিক এনেকুৱা ধৰণৰ ওল্ড যিবিলাক পুৰণি পলিটেকনিক সেইবোৰত গভৰ্নমেন্টৰ হোষ্টেল আছে ঠিক আছে তো তোমালোকে এতিয়া বাকিবোৰ যেটো পলিটেকনিক বৰত যেহেতু হোষ্টেল নাই তেনেহলে কি কৰিবা বহুতেই হতাশ হৈছে সেইকাৰণে আজি ভিডিওটোৰ মাধ্যমেৰে তোমালোকক ডাইৰেক্ট মুকলিভাৱে ক'বলৈ চেষ্টা কৰিছো যে তোমালোকে চিন্তিত নহবা অসমৰ যিবোৰ পলিটেকনিক আছে অসমৰ প্ৰতিটো পলিটেকনিকৰ চাৰিওপাশে প্ৰাইভেট হোষ্টেল তাৰ পিছত প্ৰাইভেট পিজি আছে রুম ভাড়া পাবা খুব সহজে ইমানো যে কষ্টলি হ'ব হিটো নহয় আসলে সরকারি হোষ্টেলৰ দৰেই আসলে ৰেটটো হ'ব খুব শান্তিৰে তোমালোকে থাকিব পাৰিবা তোমালোকে ইমান চিন্তিত নহবা খুব সুন্দৰভাৱে তোমালোকে পঢ়িব পাৰিবা তোমালোকৰ যিমান দূৰৰ পৰা নহা কিয় তোমালোকৰ পলিটেকনিকৰ চাৰিওফালে হোষ্টেল এণ্ড সকলোবোৰ ধৰণৰ ফেসিলিটি আছে তোমালোকৰ যদিও সকলোবোৰ পলিটেকনিকত এতিয়ালৈকে হোষ্টেল হোৱা নাই গভৰ্নমেন্টলি কিন্তু কনস্ট্ৰাক্টেড হৈ আছে সকলোবোৰ পলিটেকনিকতে হোষ্টেল হ'ব হয়তোবা কিছুমান একবছৰ লাগিব এবছৰ দুবছৰ লাগিব কিন্তু প্ৰতিটো পলিটেকনিকতে হোষ্টেলৰ ফেসিলিটিটো দিব আৰু এতিয়াও কনস্ট্ৰাক্টেড হৈ আছে বিল্ডিংবোৰ এতিয়াও কমপ্লিট হোৱা নাই সো তোমালোকে এইটো টেনশন নলবা সকলোবোৰ পলিটেকনিকতে আসলে থকা ফেসিলিটিটো আছে তোমালোকৰ গভৰ্নমেন্ট পলিটেকনিকৰ আসলে গভৰ্নমেন্ট হোষ্টেল যদিও নাই প্ৰাইভেট হোষ্টেল আছে আৰু তোমালোকে এইটো নাভাবিবা যে গভৰ্নমেন্ট হোষ্টেলতে যে থাকিলো যে পইচা দিব নালাগিব গভৰ্নমেন্ট হোষ্টেলতো পইচা দিব লাগিব কিন্তু তাত অলপ কষ্টটো কম হ'ব তথাপিও গভৰ্নমেন্ট মই তোমালোকক সাজেষ্ট কৰো গভৰ্নমেন্ট যেটো হোষ্টেল তাতকে প্ৰাইভেট হোষ্টেলত থকা ভাল তোমালোকে ভালদৰে পঢ়া শুনা কৰিব পাৰিবা তোমালোকক এইটো কোৱা নাই যে গভৰ্নমেন্ট হোষ্টেলত ষ্টুডেন্ট পঢ়া শুনা নকৰে তোমালোকে প্ৰাইভেটলি থাকা তাৰ পিছত বা ৰুম ভাড়া থাকা তোমালোকে শান্তি থাকিব পাৰিব ভাল লাগিব সো মই ডাইৰেক্টলি কৈছো খোলাখুলি কৈ সো তোমালোকে আজি ভিডিওটোৰ মাধ্যমেৰে তোমালোকে আশা কৰিলে বুজি পালা অসমৰ প্ৰতিটো পলিটেকনিকত আসলে হোষ্টেল নাই হোষ্টেল ফেসিলিটি নাই হোষ্টেল ফেসিলিটি আকৌ এটা কৈছো গাৰ্লছ পলিটেকনিক বৰত কিন্তু আছে যেটো গুৱাহাটী পিএছপি যেটো গাৰ্লছ পলিটেকনিক তাতে হোষ্টেল আছে আৰু এটা আপাৰ আসামত গোলাঘাট নে মৰিগাঁও তাতে এটা পলিটেকনিক আছে হিটোত আসলে পিএছপি যেটো আছে তাতেও আসলে গাৰ্লছৰ হোষ্টেল আছে ঠিক আছে আর বাকি তোমালোকক কোলে যোৰহাট গুৱাহাটী বঙাইগাঁও শিলচৰ এনেকুৱা ধৰণৰ পলিটেকনিক বৰত যিবোৰ নগাঁও পুৰণি পলিটেকনিক সেইবোৰত গভৰ্নমেন্টলি হোষ্টেল আছে ঠিক আছে আৰু এইটো নহয় যে সেই হোষ্টেলবোৰত তোমালোকে যে পাবা সিট পাবা তাতেও বহুত কথা আছে তাতো মেৰিট হয় মেৰিট ওয়াইজ তোমালোকৰ সিটটো তোমালোকে পাবা সকলোৱে যে সিট পাব তাতে নহয় হোষ্টেলত সিট পাব বহুত তাতে কথা থাকে সেইকাৰণে তোমালোকক কৈছো তোমালোকক প্ৰিফাৰ কৰিছো যে তোমালোকে সাজেষ্ট কৰিছো তোমালোকে প্ৰাইভেট হোষ্টেলতে থাকা কোনো টেনশন নাই তোমালোকে যত ইচ্ছা তাতেই লোৱা তোমালোকে হোষ্টেলৰ টেনশনটো নকৰিবা ঠিক আছে তোমালোকে পাই যাবা থকা খোৱা সকলোবোৰ পাই যাবা এণ্ড আজি ভিডিওটো এইটোৱে আছিল আলোচনা কৰাৰ আসলে বুজিবা আশা কৰিলো এণ্ড ভিডিওটো ভাল লাগিছে লাইক কৰিবা কমেন্ট কৰিবা আকৌ এবাৰ কৈছো তোমালোকক এণ্ড চেনেলটো সাবস্ক্ৰাইব কৰিবা কাৰণ এই চেনেলটোৰ জৰিয়তে তোমালোকক প্ৰতিদিন সকলো সমস্যা তোমালোকে যিবিলাক কমেন্ট সেকশনত কোৱা সকলোবোৰ কথা যেহেতু কমেন্টত সকলোবোৰ কথা কোৱা সম্ভৱ নহয় আৰু কিমাননো কম
সেইকাৰণে এটা ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক সকলোবোৰকে তোমালোকক জনাই দিওঁ তো তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা এণ্ড ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধুবৰ্গ যিবোৰ পলিটেকনিক দি আছে মানে দিছে এডমিশ্যন ল'ম বুলি ভাবিছে তেওঁলোকক শ্বেয়াৰ কৰি দিয়া তো আজিৰ ভিডিঅ'টো ইমানখিনি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ এণ্ড আমাৰ লগতে থাকিবা থেংক ইউ ছ' মাছ কানেক্টেড হৈ দিবা থেংক ইউ ছ' মাছ বাই বাই